2013 2014 APSCত সংঘটিত হৈছিল অনিয়ম অনীতি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই পুনৰবাৰ উল্লেখ কৰিলে এই কথা দুইটা বৰ্ষৰ ক্ষেত্ৰতে সঠিক তদন্ত কৰা হ'ব কঠোৰ হ'ব ৰাজ্য চৰকাৰ এই কথাবাৰ পুনৰবাৰ উল্লেখিয়ালে মুখ্যমন্ত্রী গৰাকীয়ে 14-15 চনৰ দুইটা APSCত যিমান চাকৰি পাইছে সবক খালী কৰি দিব লাগে এতিয়া সেইটো খালী কৰিব যাওঁতে মই নিজেও জানো যে ফার্স্ট ক্লাছ ফার্স্ট ডক্টৰে দুখীয়া মানুহৰ লৰাওটো আছে গতিকে সেইটোৰ ক্ষেত্ৰতে কৰাটো উচিত হ'ব নাই তাৰ কাৰণে এখন কমিটি বনোৱা হৈছে বিপ্লৱ শর্মাই এই 34 জনৰ তেওঁ এটা ভুল দেখুৱাই দিছে দি কৈছে যে এই 34 জনতে সীমাবদ্ধ নহয় আৰু আছে সেইকাৰণে আমি কোন ভাল কোন শুদ্ধ চাব নালাগে সবৰে চাকৰিটো নোহোৱা কৰি দিব লাগে এটা সেই 34 জনক অকলে খেদিলে কব যে আৰু আছেখিনি উলিয়াওক যেনেকে এইবাৰ এই কেজনে কলে যে আমাক কৰিছে যদি তেওঁলোককো কৰক তেওঁলোকক কৰিছে যদি নেওঁলোককো কৰক সেইকাৰণে এতিয়া এই বিষয়ত আমি অলপ আলাপ আলোচনা কৰিব লাগিব কাৰণ দুটা বেটছৰ চাকৰি একেবাৰে নোহোৱা কৰিলেতো প্ৰশাসন যন্ত্ৰটো বিকল হৈ পৰিব আৰু তাত হয়তো বহুত ভাল লৰা ছোৱালীও আছে বিপ্লৱ শর্মার প্রতিদিনত 34 প্রার্থীর অনিয়ম অনীতির কথা প্রকাশ করেছে পিছে সেয়াই শেষ নহয় তার লগতে আছে আৰু বহু প্রার্থী 2013 আৰু 2014 অনিয়ম সংঘটিত করে এই সকল প্রার্থী গ্রহণ করেছিল চাকরি পিছে এই প্রার্থী সকলের ক্ষেত্র আদালতের কাক চপার পিছতে পুনৰ রাজ্য সরকারে গ্রহণ করেছে SID উচ্চ ন্যায়ালয়ে কৈছে যে যদি সেইকেইটাক নকৰে এইকেইটাকো আমি এইকেইটাৰ ওপৰতো নতুন ধৰণে চিন্তা কৰিব লাগিব এতিয়া আগত যিজন আয়োগ আছিলে তেওঁ কিয় 34 তদন্ত দিয়া নাছিল ময়ো নাজানিছিলোঁ আৰু APSC তদন্তটো মই কেতিয়াও নিজে চোৱা নাছিলোঁ কাৰণ এটা ইণ্ডিপেণ্ডেণ্ট হৈ আছিলে যেতিয়া হাইকোৰ্টে প্ৰশ্নটো আনিলে তেতিয়া মই দেখা পালোঁ যে আয়োগ যিজন আগৰ আয়োগ আছিলে তেওঁ এই 34 এনচাৰ্ছ কি ফৰেনচিকত পঠোৱা নাছিলে সেইকাৰণে আজি গধূলি 7টাত মই মিটিং দিছোঁ বাকী 34 এনচাৰ স্ক্ৰিপ্টো আমি ফৰেনচিকত পঠাব লাগিব আৰু এওঁলোকৰ ভিতৰত কোনোবা দোষী হ'লে আমি ব্যৱস্থা ল'ব লাগিব আমাৰতো কাৰো লগত ভাই ভতি জানে কিন্তু আমিও আচৰিত হৈছোঁ যে আগৰ আয়োজনে বাকী 34 কাগজ কিয় ফৰেনচিকত পঠোৱা নাছিলে সেইটো জানি ময়ো অলপ আচৰিত হৈছোঁ সেইকাৰণে আজি মই SIT মিটিং দিছোঁ আৰু ময়ো তেওঁলোকক সুধিম পিছে দুর্ভাগ্যজনকভাবে মুখ্যমন্ত্রী এই কথাও প্রকাশ করলে যে যি সময়ত সেই 34 প্রার্থীর অনিয়ম অনীতির তথ্য পহলে আসে কিন্তু নির্দিষ্ট গোচরটির ক্ষেত্রে থাকা আয়োগরাকিয়ে ফরেনসিকলে প্রেরণ নকলে সেই গভীর আর যার বাবে অনায়াসে হারি গৈছিলে সক্ষম হয়েছিল সেইসকলে আর তারপর এতিয়া মুখ্যমন্ত্রীর কঠোর নির্দেশ যে SIT জড়িয়ে সম্পূর্ণ বিষয় তদন্ত করা হব চাওক যিকেইজনক ধৰিছে ফেয়াৰ হৈছে কেইজনমানক তেওঁ ধৰা নাছিলে এতিয়া কি কাৰণটো কি সেইটো বুজি পাব লাগিব নুসোধাকৈতো এজন মানুহক ফাঁচি দিব নোৱাৰি না বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনটো বেলেগ বিপ্লৱ শৰ্মাৰ যিটো ৰিকমেণ্ডেশ্যন আপোনালোকে ভাল কৰি পঢ়া নাই কাৰণে বিপ্লৱ শৰ্মাই ডাঙৰীয়াই কৈছে যে গোটেই APSCখিনি খালী কৰি দিব লাগে একে সমান্তৰালভাৱে কোৱা হৈছে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনৰ দ্বিতীয়খন প্ৰতিবেদনলৈ অপেক্ষা কৰক নিৰ্দিষ্ট সময়ছোৱাৰ ভিতৰত এই প্ৰতিবেদন দাখিল হ'লে যদি সেই পূৰ্বৰ কাৰণে যদি প্ৰতিবেদন দাখিল হয় তাৰ ভিত্তিতো গ্ৰহণ হ'ব ব্যৱস্থা গতিকে অসম লোকসেৱা আয়োগত যি অনিয়ম অনীতিৰে পৰীক্ষা অনুষ্ঠিত কৰি চাকৰি প্ৰাৰ্থী গ্ৰহণ কৰিছিলে সেইসকলৰ আহি আছে বিপদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ প্ৰকাশ কৰিলে এই কথা কিন্তু ৰহস্যজনকভাৱে সেই নিৰ্দিষ্ট আয়োগৰাকীয়ে আচলতে কিয় বহীসমূহ ফৰেনচিকৰ জৰিয়তে পৰীক্ষা কৰা নহ'ল তাক লৈ উঠিছে এতিয়া প্ৰশ্ন যদি যথা সময়ত এই প্ৰাৰ্থীসমূহৰ যদি পৰীক্ষা কৰিলেহেঁতেন তেতিয়াহ'লে নিশ্চয় জলঙাৰ মেকুৰী পলাই পৰিলেহেঁতেন